Ok, đúng lên đúng không nè. নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমাৰ কাংকান ধেমাজি ৰাতিপুৱা লাইভলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। ৰেখাচিবা গুড মৰ্ণিং, আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টচত হেভিকৈ ধুনীয়াকৈ বনোৱা হৈছে। এযোৰ আমাৰ ফাৰ্ষ্ট বনোৱা হৈছিলে পিয়ৰ মুগাত, কিন্তু এতিয়া পিয়ৰ টচত বনাই দিয়া হয়। গতিকে এযোৰা ল'ব পাৰিব 14,500 ৰুপিজ, 14,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ কাপোৰ কইনাৰ বাবেও ল'ব পাৰিব। আৰু এযোৰ হৈছে কটন ঊণিৰ, খুবেই ধুনীয়া। ইয়াৰ দাম হ'ব 2,400 ৰুপিজ, লগতে ধুনীয়াকৈ ৰেডি টু হৈ আছে। 2,400 টকাত ল'ব পাৰিব এই কটন ঊণি এইযোৰা। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1,800 টকা, লগতে ৰেডি টু থাকিব। 1,800ত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা, 1,800 টকাৰ ৰেডি টু থাকিব। এইযোৰ হৈছে এৰী কটনৰ, খুবেই ধুনীয়া। এইযোৰ কিন্তু DMC ফুলবোৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে আৰু ফিনিচিং খুব ধুনীয়াকৈ কৰা হৈছে। ইয়াৰ দাম হ'ব 6,200 টকা। কি টচত এৰী বৈছে, মই এৰী কটন ক'বলৈ চৰি, এইযোৰ দামটো অকণমান বেছি হ'ব যেন পাইছোঁ। টচত এৰী বোৱা হৈছে এইযোৰ কাপোৰ। হিমা বা গুড মৰ্ণিং, গতিকে লাইভত কৰা দামটোৰ পৰা অকণমান বেছি হ'বগৈ। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 ৰুপিজত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে হোৱাইটত কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 টকাত ধুনীয়াকৈ ৰেডি টু থাকিব এই কটন নুনি ধুনীয়া যোৰা। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰা ল'ব পাৰিব 3,400 ৰুপিজ, 3,400 টকাত ল'ব পাৰিব এই পদ্মিনী কেঁচা পাটৰ যোৰা। এইযোৰ হৈছে কটন টচ, ইয়াৰ দাম হ'ব 4,200 টকা, 4,200 ৰুপিজত ল'ব পাৰিব। অনিন্দিতা বা গুড মৰ্ণিং, 4,200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ, খুবেই ধুনীয়া। ইয়াৰ দাম হ'ব 3,400 ৰুপিজ, 3,400 টকাত ল'ব পাৰিব এই পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা, লগতে ৰেডি টু থাকিব। এইযোৰ হৈছে হোৱাইটত চিল্ক কটন, ইয়াৰ দাম হ'ব 1,800 টকা, গুণা আৰু সূতা ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 1,800 টকা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2,200 টকা, 2,200 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ কটনৰ ধুনীয়া যোৰা। সংগীতা বা গুড মৰ্ণিং, আৰু এইযোৰ হৈছে এখন ছিংগল চাদৰ হ'ব, চেমিনুনি গেৰ, ইয়াৰ দাম হ'ব 1,800 টকা। আৰু যিসকলে জইন হৈ আছে লাইভটো প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ এইখনো হৈছে পদ্মিনী কটনৰ গেৰ ছিংগল চাদৰ, ইয়াৰ দাম হ'ব 1,700 টকা। এইখনো হৈছে নুনি গাড়ী দিয়া ছিংগল চাদৰ, ইয়াতে খুব ধুনীয়াকৈ বনোৱা হৈছে আচলটো। এইখন ল'ব পাৰিব 1,700ত। এইখনো হৈছে চেমিনুনি পাৰি নথকা গেৰ ছিংগল চাদৰ, ইয়াৰ দাম হ'ব 1,800 টকা, 1,800ত ল'ব পাৰিব। এইখনো হৈছে চেমিনুনি, খুবেই ধুনীয়া ছিংগল চাদৰ, ইয়াৰ দাম হ'ব 1,800 টকা। এইখনো হৈছে হোৱাইটত চিল্ক কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 1,800, 1,800 টকা, ধুনীয়াকৈ ৰেডি টু থাকিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, গুণা আৰু গুণাতে কৰা হৈছে, কপাৰ গুণা আৰু চিলভাৰ গুণা ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 1,800 টকা, 1,800ৰ ৰেডি টু থাকিব। ৰীতা বা গুড মৰ্ণিং, আৰু এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1,800 টকা, 1,800 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ ধুনীয়া যোৰা।
এইযোৰ হৈছে খাদি কটনৰ যোৰা, একেবাৰে লাইট ৱেইট, গৰমত পিন্ধিবলৈ খুবেই ভাল পাব। ইয়াৰ দাম হ'ব 2100 টকা। 2100 টকাত ল'ব পাৰিব এই খাদি কটনৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইটচ, ইয়াৰ দাম হ'ব 6900 ৰুপিজ। লগতে ৰেডি টু ৱেৰ থাকিব, ছিংগল ব্লাউজ এবাৰ বনোৱা নাই এতিয়া। 6900 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটচৰ যোৰা। এইযোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰ, এইযোৰা ল'ব পাৰিব 3300 টকা। দামটো অকণ বেছি নেকি, দামটো অকণ বেছি নি বাৰু, 3300 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা। সকলো কাপোৰ ধুনীয়া, থেংক ইউ। আৰু এইযোৰ হৈছে চেমি লুঙি গেৰু, এইযোৰ ল'ব পাৰিব 3500 ৰুপিজ। 3500 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব। এইযোৰ হৈছে চেমি লুঙি, খুবেই ধুনীয়া, গোটেই হল বডি ৱৰ্ক কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 7100 ৰুপিজ। লগতে ৰেডি টু ৱেৰ থাকিব, 7100 টকাত ল'ব পাৰিব। আমাৰ গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাৰলিচ কে এফ চি অপজিটত। ডিব্ৰুগড় ল'ব পাৰিব ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। এইযোৰ হৈছে পিয়ৰ টচত, গছ বুটা ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 9200 ৰুপিজ। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া, চিম্পলকৈ ধুনীয়াকৈ বনোৱা হৈছে পিয়ৰ ডাইট টচত। এইযোৰা ল'ব পাৰিব 7000 ৰুপিজ। কিন্তু ইয়াৰে ব্লাউজ পিচটো অকণ বেলেগ ধৰণৰকৈ বনোৱা হৈছে, কিন্তু কালাৰবোৰ দিয়া হৈছে, খালী স্কাই ব্লু কালাৰটো দিয়া হোৱা নাই। এইযোৰ হৈছে পদ্মিনী কটনত, এইযোৰ চেল বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3300 টকা। কটন উনি দেখাব, লোৱা হৈছে কটন উনি দেখুৱাম, কটন ৰিহা দেখুৱাব, কটনৰ ৰিহাহে নাই, আপোনাৰ ঢোলাই পাতৰ আছে। কাংকানৰ কাপোৰ চাই এমনি নালাগে, চববোৰ লৈ আহিছে লাগে। থেংক ইউ কবিতা বা, টচ ব্লু আৰু স্কাই ব্লু মিক্স কম্বিনেশ্যনত দেখুৱা, চাব লাগিব তেনেকুৱা আছে নাই। আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ চেল বৰ্ডাৰ, ইয়াৰ দাম হ'ব 2200 টকা। এইযোৰ হৈছে চিল্ক কটন, একেবাৰে লাইট কালাৰ, ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 1800 টকা। 1800ত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933, আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538। এইযোৰ হৈছে খাদি কটনৰ, একেবাৰে লাইট ৱেইট, এইযোৰ ল'ব পাৰিব 2100 টকা। এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটৰ, ইয়াৰ দাম হ'ব 1800 টকা। 1800 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এই চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটত, ইয়াৰ দাম হ'ব 1800 টকা। 1800 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব। যোৱাকালি টচৰ কাপোৰযোৰ পালোঁ দেই, ভাল লাগিছে, থেংক ইউ সংগীতা বা। আৰু এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডি টু ৱেৰ থাকিব। 1750ত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। অনিতা বা গুড মৰ্ণিং, 1750ত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ ব্লেকত, ঘিচা আৰু এৰি ধুনীয়াকৈ কৰা হৈছে, এইযোৰ ল'ব পাৰিব 1750। এইযোৰ হৈছে খাদি কটনৰ যোৰা, একেবাৰে লাইট ৱেইটত ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 2100 টকা। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538। এইযোৰ হৈছে খাদি কটন, ইয়াৰ দাম হ'ব 2100 টকা। ৰিজেক্ট কাপোৰ দেখাবনে আৰু কেতিয়াবা ৰিজেক্ট কাপোৰ দেখাব লাগিব, কিন্তু সদায় যে ৰিজেক্ট কাপোৰ দেখোঁ তেনেকুৱা নহয়, এতিয়া দুদিনমানৰ আগত দেখুৱাই গৈছোঁহে। আৰু এইযোৰ হৈছে কটন কেঁচা পাটত, ঘিচা আৰু এৰি ধুনীয়াকৈ কৰা হৈছে, এইযোৰ ল'ব পাৰিব 4200 টকা। ফিনিচিং খুব ধুনীয়াকৈ কৰা হৈছে, বা আজি অৰ্ডাৰ কৰিলে গুৱাহাটী কিমান দিন লাগিব পাওঁতে, এতিয়া কি বুলি ক'ম, আমি এসপ্তাহ সময় লওঁ, কেতিয়াবাতো আপোনাৰ অৰ্ডাৰ কৰা পিছদিনাই পাই যায়, কেতিয়াবা আপোনাৰ 3-4 দিনৰ ভিতৰত পায়। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1800 টকা, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব। 1800ত ল'ব পাৰিব এই চিল্ক কটনৰ ধুনীয়া যোৰা।
আর এইজোর হয়েছে সিল্ক কটন, ইয়ার দাম হব 1800 টাকা। এইজোর কিন্তু কালারটা একেবারে হোয়াইট নহয়, গ্রে কালার টাইপত হব, 1800 টাকাত লব পাৰিব। আর লাইভত কেতিয়াবা কি হয়, স্ক্রিনশট লোতে অকমান কালারবোৰ ডিফারেন্স আহে, গতিকে তাতে কিছু মানে কমপ্লেইন করে যে মই যিটো অর্ডার কৰিছিলো সেইটো নাপালো, কালারটো ডিফারেন্স আহিছে, গতিকে সেইটো আপোনালোকে নিজেও এবাৰ এবাৰ ভাবি চাব লাগিব। কারণ লাইভত ফটোখনত বহুতখিনি ডিফারেন্স আহে কালারবোৰ, কেতিয়াবাতো সেমি হয়ে যায়। এইযোর হয়েছে কটন নুনি, ইয়ার দাম হব 2300 টাকা। এইযোর হয়েছে কটন নুনি, এইযোর লব পাৰিব 2300 টাকা। এইযোর হয়েছে সিল্ক কটনের খুবই ধুনিয়া, রোজর ডিজাইন করে ধুনিয়াক বনোয়া হয়েছে, এইযোর লব পাৰিব 1800 টাকা, 1800 লব পাৰিব। আর এইযোর হয়েছে সিল্ক কটনের হোয়াইট, ইয়ার দাম হব 1800 টাকা, 1800 টাকা লব পাৰিব। এই সিল্ক কটনের ধুনিয়া জোড়া। এতিয়া আমার কি হয়েছে, কিচেনের বস্তু অর্ডার করা হয়েছিল, কিন্তু আহিলে আমি সৰু ল'ৰা ছোৱালী বাচ্চার কারণে যে গা ধুবর কারণে সুইমিং পুল টাইপত অর্ডার করা, সুইমিং পুল টাইপত থাকে, তেনকা এটা আছে কিচেনের বস্তু সলনি। এখন হয়েছে সেমিলুনি সিঙ্গল চাদর, গেরো করে বনোয়া হয়েছে, ইয়ার দাম হব 1800 টাকা, হোয়াইট নে এইযোর, কোনো কথা কৈছে জানো, আপনি হোয়াটসঅ্যাপত দিয়ে দিবসো। আর এইযোর হয়েছে পিওর ডাইটসর, খুবই ধুনিয়া, এইযোর লব পাৰিব 7000, 7000 ধুনিয়া করে রেডি টু থাকিব। আমি বর্তমান লাইফ আহি আছো কাংকান ধেমাজির পৰা, আমার দোকানখন হয়েছে ধেমাজির সাকেত হাউসের সম্মুখের রাজ হোটেলের কাষত। এইযোর হয়েছে পিওর ডাইটসর, খুবই ধুনিয়া, এইযোর লব পাৰিব 7000, 7000 ধুনিয়া করে রেডি টু থাকিব। এখন হয়েছে পদ্মিনী কটনের সিঙ্গল চাদর, ইয়ার দাম হব 7900 রুপিস, 7900 রুপিস লব পাৰিব। এই পদ্মিনী কটনের ধুনিয়া জোড়া, সিল্ক কটন জোড়া থাকে, তাতে হোয়াইট আর বেলেগ কেজুমানও দেখালো নয়, গতিকে আপনি এবার হোয়াটসঅ্যাপ করে দিব স্ক্রিনশটটো লৈ, তেতিয়া চাই দিব পাৰিম। আর এইযোর হয়েছে পদ্মিনী কটনের জোড়া, গেরো করে বনোয়া হয়েছে, ইয়ার দাম হব 3000। ও এখন মেখেলা চেঞ্জ হয়ে আছে, পলিনিতা বা গুড মর্নিং, ইফালে যাও ক। আর এইযোর হয়েছে সিল্ক কটনের হোয়াইট, ইয়ার দাম হব 1800 টাকা, 1800 লব পাৰিব, এই সিল্ক কটনের ধুনিয়া জোড়া। আর এইযোর হয়েছে সিল্ক কটনের হোয়াইট, ইয়ার দাম হব 1800 টাকা, 1800 টাকা লব পাৰিব, এই সিল্ক কটনের ধুনিয়া জোড়া, 1800 টাকার রেডি টু থাকিব। এইযোর হয়েছে কটন নুনি, এইযোর লব পাৰিব 2300 রুপিস, 2300 টাকা লব পাৰিব, এই কটন নুনি ধুনিয়া জোড়া। এখন হয়েছে সেমি নুনি গেরো সিঙ্গল চাদর, ইয়ার দাম হব 1800 টাকা, লগতে ধুনিয়া করে রেডি টু থাকিব। এইযোর হয়েছে কটন নুনি, ইয়ার দাম হব 2400 রুপিস, লগতে রেডি টু থাকিব, 2400 টাকাত লব পাৰিব। বা গ্রিন জোড়ের সেম ডিজাইনত গেরো ব্ল্যাক বা হোয়াইটত আছে নেকি, নাই নাই, হোয়াইটতো নাই, ব্ল্যাকতো নাই, কটন কেঁচা পাত হেভি ডিজাইনত দেখাব। আর এইযোর হয়েছে টস কটনের খুবই ধুনিয়া, এইযোর লব পাৰিব 4200 টাকা। আর এইযোর হয়েছে কটন নুনি, খুবই ধুনিয়া, ইয়ার দাম হব 2400 রুপিস, 2400 টাকা লব পাৰিব, এই কটন নুনি জোড়া। এখন হয়েছে পদ্মিনী কেঁচা পাটর সিঙ্গল চাদর, এখন লব পাৰিব 1650 টাকা। আর এখন হয়েছে পদ্মিনী কেঁচা পাটর সিঙ্গল চাদর, এখন লব পাৰিব 1650 রুপিস, এখন হয়েছে পদ্মিনী কটনত গেরো সিঙ্গল চাদর বনোৱা হয়েছে, এখন লব পাৰিব 1800 টাকা, হোয়াইট নে ব্ল্যাক হব কটন, মানে কি কৈছে বুঝি পোৱা নাই, হোয়াইট নে ব্ল্যাক কটনত আছে, আপনার হোয়াইটতো আছে, ব্ল্যাকতো আছে। এইযোর হয়েছে লাইট বেবি পিঙ্কত পদ্মিনী কেঁচা পাটর জোড়া, ইয়ার দাম হব 3400 টাকা। আর এইযোর হয়েছে পদ্মিনী কেঁচা পাটর জোড়া, এইযোর লব পাৰিব 3200 রুপিস, লগতে ধুনিয়া করে রেডি ফ্রে করে থাকে আছে, 3200 টাকাত লব পাৰিব। এইযোর হয়েছে কটন নুনি, পখিলা ডিজাইন করে ধুনিয়া করে বনোয়া হয়েছে কপার গুণা, এইযোর লব পাৰিব 2400 রুপিস। আর ধেমাজি বিপণীখনের পৰা প্রত্যেকযোর কাপড়ে ধুনিয়া করে রেডি করে থাকিব। এইযোর হয়েছে কটন নুনি, গোল্ডেন আর রেডত ধুনিয়া করে করা হয়েছে, এইযোর লব পাৰিব 2400 টাকা,
এজোৰ হৈছে কটন নুনি, এজোৰ ল'ব পাৰিব 2500 ৰুপিজ, চৰি 2400 ৰুপিজত ল'ব পাৰিব। এই কটন নুনি ধুনীয়া যোৰা, পিয়ৰ মুগা, ৰেড কালাৰ ফুল চিম্বলত কেনেকুৱা আছে আপুনি হোৱাটছএপত যোগাযোগ কৰিবচোন। হোৱাইট ব্লেক কম্বিনেশ্যনত হ'ব নেকি মেখেলা আৰু চাদৰ, কেনেকুৱা চাব লাগিব। এইযোৰ হৈছে খাদী কটনো, একেবাৰে লাইট ৱেইট, ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে। ইয়াৰ দাম হ'ব 2100 টকা। এইযোৰ হৈছে পিয়ৰ ডাইটছল চেল্ফ বৰ্ডাৰ, এইযোৰা ল'ব পাৰিব 6000, ইয়াৰ দাম হ'ব 7300 ৰুপিজ, 7300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 2300 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এই কটন নুনি যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইটছত, খুবেই ধুনীয়া, ইয়াৰ দাম হ'ব 7000 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 7000ত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইটছ, এইযোৰা ল'ব পাৰিব 7300 ৰুপিজ। উকা মুগা মেখেলা এখন দাম কিমান হ'ব? উকা মুগা মেখেলা 8500 পৰিব। অ জোনালী, মোক টছৰ উকা মেখেলা এখন দিবচোন। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। মোৰ জেগাটো থৈ দিলে হ'ব, চিলাব দিব লাগিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, কটন নুনি নে টছ কটন, কটন নুনি চেল বৰ্ডাৰ, ইয়াৰ দাম হ'ব, এনেও মেখেলা বেলেগ হৈ আছে নেকি, 2500 টকাত ল'ব পাৰিব। অ চেমেই হয়, খালি হেৰি ইয়াতো চাদৰখনৰ আচলত কপাৰ গুণা দিছে, মেখেলাখনত দিয়া নাই। বটল গ্ৰীণত কটন নুনি দেখাবা, বটল গ্ৰীণত কটন নুনি নাই। আৰু এইযোৰ হৈছে কটন নুনি য়েল্ল'ত, খুবেই ধুনীয়া, কপাৰ গুণা আৰু অকণমানকৈ সূতা দিয়ে, সূতা কৰি মিনা কৰা হৈছে। এইযোৰ ল'ব পাৰিব 2400 টকা, টছৰ উকাবিলাকৰ প্ৰাইচ আপোনাৰ উকা মেখেলাখন 2400 পৰিব টছৰ, আৰু যিখন পিয়ৰ মুগা সেইখন পৰিব 8500, আৰু যিখন আপোনাৰ ফুটি ফুটি সেইখন পৰিব 5500 টকা। হোৱাটছএপ কৰিছোঁ, ঠিক আছে চাই দিম বাৰু। এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, ইয়াৰ দাম হ'ব 4350 ৰুপিজ, লগতে ধুনীয়াকৈ ৰেডি কৰি থাকিব। পিয়ৰ মুগা উকা মেখেলা চাদৰ পাম নেকি? উকা মেখেলা চাদৰ পিয়ৰ মুগাত নাই, অৰ্ডাৰ কৰিলে বনাই দিয়া হ'ব। আৰু এইযোৰ হৈছে পিয়ৰ নুনি, এইযোৰ ল'ব পাৰিব 4500 টকা। আমি বৰ্তমান লাই থাকি আছোঁ কাণকাণ ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ পেণ্টলা ৱাইৰলেছ KFC অপজিটত, আৰু আমাৰ যিখন পাটৰ হ'লচেল বিপণী গুৱাহাটীত আছে সেইখন আমাৰ একেটা ফ্লাইটতে আছে। আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ, খুবেই ধুনীয়া, এইযোৰা ল'ব পাৰিব 5500 ৰুপিজ। এইযোৰ হৈছে কটন কেঁচা পাটৰ, হেভিকৈ ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰা ল'ব পাৰিব 5700 টকা, 50-50 নাচনী ৰিহা প্ৰাইচটো জনাবচোন, আপোনাৰ 5700 টকা পৰিব। আৰু এইখনো হৈছে পিয়ৰ নুনি ৰেড পাৰি চিংগল ষ্টাইলত, ইয়াৰ দাম হ'ব 1800 টকা, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 3400 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 3400 টকা ল'ব পাৰিব। এইযোৰ হৈছে খাদী কটনৰ, ৰেডি টু ৱেৰ কৰি ধুনীয়াকৈ থোৱাই আছে, এইযোৰা ল'ব পাৰিব 2100 টকা, 2100 টকা ধুনীয়াকৈ ল'ব পাৰিব এই খাদী কটনৰ যোৰা। এইখনো হৈছে পিয়ৰ নুনি চিংগল চাদৰ, ইয়াৰ দাম হ'ব 1800 টকা। এইযোৰো হৈছে পিয়ৰ ডাইটছৰ, খুবেই ধুনীয়া, সৰু সৰু বিন্দি বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 6900 ৰুপিজ, 6900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰা ল'ব পাৰিব 2400 ৰুপিজ, লগতে ৰেডি টু ৱেৰ থাকিব, 2400 টকাত ল'ব পাৰিব। এইযোৰ হৈছে খাদী কটনৰ, এইযোৰ ল'ব পাৰিব 2100 টকা, 2100 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এই খাদী কটনৰ যোৰা। আৰু এইযোৰ হৈছে কটন নুনিৰ পাজকত বনোৱা হৈছে, গুণা আৰু সূতা ধুনীয়াকৈ, এইযোৰ ল'ব পাৰিব 2400 ৰুপিজ, 2400 টকাৰ ৰেডি টু ৱেৰ থাকিব।
আমার ভিডিও কলর নাম্বার হয়েছে 9678284538, এই আমার ভিডিও কল নাম্বার হয়। আর এইযু হয়েছে কটনুনি ব্ল্যাকত, এইযু লব পড়ব 2300 rupees। পিওর পাটর মেখেলা দেখাবসন পাব, পিওর পাটর মেখেলা আমার ইয়াত আছে, আপনি গুয়াহাটির মুগড়ি করলে বেশি ভাল হব মিটালি বা পিওর পাটর মেখেলা তাতে আছে। এইযু হয়েছে পিওর টস নে 50-50, পিওর টসর খুব ধুনিয়া হেভি গো ধুনিয়া গৈ বনো হয়েছে DMC ওয়ার্কত। এইযু যদি লব বিচাৰিছে হোয়াটসঅ্যাপ করব। সিঙ্গল হোয়াইট রেড পিওর নুনি টিপ লব পড়া নাই, 1800 টাকা আছে। আর এইযু হয়েছে পদ্মিনী কটনের জোড়া, এই জোড়া লব পারিব 5700 rupees। বিভামণি বা গুড মর্নিং, এরি কটন আছে নেকি? এরি কটনও আছে, করবা দুই এজোমা সোমায়। এইযোর হয়েছে পদ্মিনী কটনের বটন গেলন, এইযোড়া দলি সূতা দিয়ে করা হয়েছে ফুলবুর, ইয়ার দাম হব 5700 টাকা। এইযোর হয়েছে কটন নুনি, ইয়ার দাম হব 2400 rupees, লগতে রেডি হয়ে থাকিব 2400 টাকা লব পারিব এই কটন নুনি ধুনিয়া জোড়া। এইযোর হয়েছে খাদি কটনের একেবারে লাইট ওয়েট, ইয়ার দাম হব 2100 টাকা, 2100 টাকা লব পারিব এই খাদি কটনের ধুনিয়া জোড়া, 2100 টাকা রেডি হয়ে থাকিব। এখনো হয়েছে পিওর নুনি সিঙ্গল চাদর, ইয়ার দাম হব 2100 rupees, লগতে রেডি হয়ে থাকিব। এইযোর হয়েছে পদ্মিনী কটনত, পদ্মিনী নে পদ্মিনী DMC ওয়ার্কত করা হয়েছে ধুনিয়াক, আর ইয়ার পপিকিটা খুব মরম লগা, গোটে কাপড়যোর ধুনিয়াক করা হয়েছে। এইযোর যদি লব বিচারিছে কোনোবাই, দামটো হোয়াটসঅ্যাপত মিলাই দিয়া হব। এইযোর হয়েছে পিওর টসো, রোজ ফুলের ডিজাইন করে খুব ধুনিয়াক বনোয়া হয়েছে ব্ল্যাক আর রেডত। এইযোরা লব ব্লাউজ দুটো বুটা করা হয়েছে ধুনিয়াক, ইয়ার দাম হব 9500 rupees। এইযোর হয়েছে পিওর টসর, খুবই ধুনিয়া, এইযোরা লব পারিব 7500 rupees, 7500 টাকাত লব পারিব এই পিওর টসর ধুনিয়া জোড়া। এইযোর হয়েছে কটন কেঁচা পাটর জোড়া, এইযোরা লব পারিব 4700 rupees, 4700 টাকাত লব পারিব এই কটন কেঁচা পাটর জোড়া। ফলস নলগাবি, এখন হয়েছে রেড পারি সেমিনুনি সিঙ্গেল চাদর, ইয়ার দাম হব 1800 টাকা, ফলস লগাব নালাগে। এখনো হয়েছে সেমিনুনি সিঙ্গেল চাদর, ইয়ার দাম হব 1800 টাকা। এইযোর হয়েছে টস কটনের খুবই ধুনিয়া, এইযোরা লব পারিব 4200 টাকা, 4200 rupees, ধুনিয়াক রেডি হয়ে থাকিব। নেভি ব্লু পদ্মিনী পাজন ফোরা হব নেকি, এদিন নাই দেখিছিল, হোয়াটসঅ্যাপত দিবসোন চাই দিম বারো এনেকা আছে নে নাই। এখনো হয়েছে পিঙ্ক পারি হব সেমিনুনি সিঙ্গেল চাদর, ইয়ার দাম হব 1800 টাকা। এইযোর হয়েছে পিওর নুনি, সেলফ অর্ডার করে ধুনিয়াক বনোয়া হয়েছে, ইয়ার দাম হব 4500 rupees, 4500 টাকা লব পারিব। এইযোর হয়েছে পদ্মিনী কটনের ডলি সূতা দিয়ে করা হয়েছে, ইয়াতে ফুলবর পদ্মিনী কটনের ব্ল্যাকত ধুনিয়াক বনোয়া হয়েছে, এইযোরা লব পারিব 5500 টাকা, 5500 rupees, ধুনিয়াক রেডি হয়ে থাকিব। এইযোর হয়েছে পিওর নুনি, খুবই ধুনিয়া, আর সূতা গুণা ধুনিয়াক করা হয়েছে এইযোর, ইয়ার দাম হব 4500 rupees। আমার যোগাযোগের নাম্বার হয়েছে 7300270-8933। এইযোর হয়েছে পিওর ডাইটোস, এইযোরা লব পারিব 7000 rupees, লগতে হয়ে থাকিব 7000-ত লব পারিব। এইযোর হয়েছে সিল্ক কটন, এইযোরা লব পারিব 1800 টাকা, ফটো না থাকলে এটা কেন কম বারো, আপনি ফটোখন দি দিব হলে ভাল হল হয়, চাই দিব পারিলে হয় কেন কম্বিনেশনত আছে নে নাই। এইযোর হয়েছে পদ্মিনী কটনের রয়েল ব্লু কালার, ধুনিয়াক বনোয়া হয়েছে এইযোর, কিন্তু ফুলখিনি ডলি সূতা দিয়ে করা হয়েছে ধুনিয়াক, পতিটো খুব ধুনিয়া মরম লগা। এইযোর লব পারিব 5700 টাকা। এইযোর হয়েছে টস কটনের খুবই ধুনিয়া, এইযোরা লব পারিব 4200 টাকা, 4200 rupees, ধুনিয়াক রেডি হয়ে পাব। এইযোর হয়েছে পদ্মিনী কেঁচা পাটর জোড়া, ইয়ার দাম হব 3300 টাকা, 3300 টাকা রেডি হয়ে থাকিব।
আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া। ইয়াতে গোটেইখিনি সূতা ৱৰ্কত কৰা হৈছে ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 8200 টকা। ব্লুযোৰ নিচিনা বেলেগ কালাৰত আছে, এতিয়া তেনেকৈ আপুনি ভিডিঅ' কল কৰি চাই ল'লে বেছি সুবিধা হ'ব। আৰু এইযোৰো হৈছে পিয়ৰ ডাইটছত, এইযোৰ ল'ব পাৰিব 7800 ৰুপিজ, 7800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন লুনি, ইয়াৰ দাম হ'ব 2300 ৰুপিজ, 2300 টকাত ল'ব পাৰিব। এই কটন লুনিৰ ধুনীয়া যোৰা। এইযোৰ পিয়ৰ কটন নে কটন লুনি? হে, পিয়ৰ কটন নে কটন লুনি? পিয়ৰ কটন। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2150 টকা। আৰু এইযোৰ হৈছে হোৱাইটৰ কটন লুনি, ৰেড বুটাত কৰা হৈছে, ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে। ইয়াৰ দাম হ'ব 2300 টকা, 2300 টকাত ল'ব পাৰিব এই কটন লুনিৰ ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, এইটো কিন্তু ফুলখিনি ঊলৰ সূতা দি কৰা হৈছে, এইযোৰ ল'ব পাৰিব 4700 ৰুপিজ। আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, ইয়াৰ দাম হ'ব 5100 ৰুপিজ, লগতে ধুনীয়াকৈ ৰেডি হৈ থাকিব, 5100 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা। ৰিবি চাদৰ হ'ব নেকি? ৰিবি চাদৰহে নাই। আৰু এইখনো হৈছে পিয়ৰ নুনি ছিংগল চাদৰ, ইয়াৰ দাম হ'ব 1800 টকা। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, 6900 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পদ্মিনী কটনৰ খুবেই ধুনীয়া, এইযোৰ ডলি ৱৰ্কত কৰা হৈছে ধুনীয়াকৈ, ইয়াৰ দাম হ'ব 5700 টকা, লগতে ৰেডি হৈ থাকিব। এইযোৰ হৈছে পিয়ৰ হোৱাইটছৰ, চেল বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 7100 ৰুপিজত। এইখনো হৈছে চিল্ক কটনৰ ছিংগল চাদৰ, এইখন ল'ব পাৰিব 1650 টকা। এইখনো হৈছে পিয়ৰ কটনৰ ছিংগল চাদৰ, ইয়াৰ দাম হ'ব 1650 ৰুপিজ। আৰু এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটৰ, ইয়াৰ দাম হ'ব 1800 টকা, 1800ত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ কিন্তু কণ্টেষ্টত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 1750 টকা, 1750 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1800 টকা, লগতে ৰেডি হৈ থাকিব, 1800ত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ কিন্তু চেল বৰ্ডাৰ কৰি বনোৱা হৈছে, কিন্তু এইযোৰ কাপোৰ বেলেগ কাপোৰতকৈ অকণমান চুটি আছে কাপোৰযোৰ। এইযোৰা ল'ব পাৰিব 1800 টকা, 1800 টকাত ল'ব পাৰিব। এইযোৰ হৈছে খাদী কটন, এইযোৰা ল'ব পাৰিব 2100 টকা, 2100 টকাত ধুনীয়াকৈ ৰেডি হৈ থাকিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, এইযোৰা ল'ব পাৰিব 7000 এইযোৰা ল'ব পাৰিব 6500 ৰুপিজ, লগতে ৰেডি হৈ থাকিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, এইযোৰা ল'ব পাৰিব 8200 টকা, 8200 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন কেঁচা পাট, ইয়াৰ দাম হ'ব 3600 ৰুপিজ, চেল বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে, 3600 টকাত ল'ব পাৰিব। এইযোৰ হৈছে ৰেচমি পাট, এইযোৰা ল'ব পাৰিব 10200 ৰুপিজ, 10200 টকাত ধুনীয়াকৈ ৰেডি হৈ থাকিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 2950 ৰুপিজত ল'ব পাৰিব এই কটন কেঁচা পাটৰ যোৰা। এইযোৰ হৈছে কটন কেঁচা পাট, এইযোৰা ল'ব পাৰিব 4500 ৰুপিজ, 4500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, এইযোৰা ল'ব পাৰিব 4500 ৰুপিজ, 4500 টকাত ল'ব পাৰিব।
এইযোৰ হৈছে পিয়ৰ নুনি চেল বৰ্ডাৰ, এইযোৰা ল'ব পাৰিব 4,800 rupees, 4,800 টকা ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ নুনি, সৰু সৰু বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰা ল'ব পাৰিব 4,700 rupees, 4,700 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, এইযোৰা ল'ব পাৰিব 6,900 rupees, 6,900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাটৰ, খুবেই ধুনীয়া, এইযোৰা ল'ব পাৰিব 4,500 rupees, লগতে ৰেডি টু থাকিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1,800 টকা, 1,800 ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ যোৰা, এইযোৰা ল'ব পাৰিব 3,300 টকা। এইযোৰ হৈছে কটন কেঁচাপাট, এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে, হৈ যাব দিয়ক। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচত কষ্টিছৰ ডিজাইন কৰি বনোৱা হৈছে, 6,500 rupees ল'ব পাৰিব, 6,500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ, খুবেই ধুনীয়া, এইযোৰা ল'ব পাৰিব 6,500 rupees, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ হৈ আছে, 6,500 টকাত ল'ব পাৰিব। আৰু আমাৰ ৰাতিপুৱা লাইফটো ইমানতে সামৰিছোঁ, সন্ধিয়ালৈকে পুনৰ লগ পাম।